হেল্ল' গাইজ, ৱেলকাম টু বেছ ষ্টাডি হাব। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক কেইখনমান মোষ্ট ইম্পৰ্টেণ্ট বুকছ চাজেষ্ট কৰিব বিচাৰিছোঁ। যদিহে আপোনালোকে যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, তেনেহ'লে ই বুককেইখন আপোনালোকে ফ'ল' কৰিব পাৰে। সেয়ে প্ৰথমে মই আপোনালোকক আজি চাজেষ্ট কৰিব বিচাৰিছোঁ, কোৱাণ্টিটেটিভ এপটিটিউডৰ কাৰণে এই বুকখন আপোনালোকে ফ'ল' কৰিব পাৰে। ডক্টৰ আৰ এছ আগৰৱাল, এছান পাব্লিকেশ্যনৰ হয়। এই বুকখন খুবেই ভাল। কোৱাণ্টিটেটিভ এপটিটিউডৰ যিমানবোৰ কণ্টেণ্ট থাকিব লাগে এই বুকখনত বৰ ধুনীয়াকৈ দিয়া আছে। গোটেই কণ্টেণ্টবোৰ বৰ ধুনীয়াকৈ ডিছকাছ কৰা আছে, যেনে নাম্বাৰ ছিষ্টেম, পাৰ্চেণ্টেজ, প্ৰফিট এণ্ড লছ, ৰেচিঅ' এণ্ড প্ৰপৰশ্যন, প্ৰব্লেম অন এজ, পাৰ্টনাৰশ্বিপ, টাইম এণ্ড ৱৰ্ক, স্পীড, টাইম এণ্ড ডিষ্টেঞ্চ, বোৰ্ড এণ্ড ষ্টিম, মেনচুৰেশ্যন, জিঅ'মেট্ৰি, ষ্টেটিষ্টিক, প্ৰবেবিলিটি এটচেট্ৰা। এই গোটেই কণ্টেণ্টবোৰ বৰ ধুনীয়াকৈ ডিছকাছ কৰা আছে, আপোনালোকে এই বুকখন ফ'ল' কৰিব পাৰে। ইয়াৰ পিছতে মই আপোনালোকক এই বুকখন চাজেষ্ট কৰিব বিচাৰিছোঁ লজিকেল ৰিজনিঙৰ কাৰণে। এই বুকখন ডক্টৰ আৰ এছ আগৰৱাল, এছান পাব্লিকেশ্যনে হয়, এ মডাৰ্ণ এপ্ৰ'চ টু লজিকেল ৰিজনিং। এই বুকখনো খুবেই ভাল। আপোনালোকে চেণ্ট্ৰেল লেভেলেই হওক বা ষ্টেট লেভেলেই হওক, যিকোনো এক্সামৰ কাৰণে এই বুকখন ফ'ল' কৰিব পাৰে। এই বুকখন আপোনালোকে অনলাইন যোগে হওক অথবা ওচৰৰ যিকোনো বুক ষ্টলৰ পৰা পাৰ্চেছ কৰি ল'ব পাৰিব। ইয়াৰ পিছতে মই আপোনালোকক এই বুকখন চাজেষ্ট কৰিব বিচাৰিছোঁ ইণ্ডিয়ান পলিটিৰ কাৰণে, স্পেচিয়েলি ইণ্ডিয়ান পলিটিৰ কাৰণে, ইণ্ডিয়ান পলিটি ফৰ চিভিল ছাৰ্ভিচ এণ্ড আদাৰ ষ্টেট এক্সামিনেশ্যন। এই বুকখন এম লক্ষ্মীকান্ত হয়। এই বুকখন খুবেই ভাল, আপোনালোকে এই বুকখন ফ'ল' কৰিব পাৰে। ইণ্ডিয়ান পলিটিৰ আপোনাৰ যিমানবোৰ কণ্টেণ্ট থাকিব লাগে এই বুকখনত বৰ ধুনীয়াকৈ গোটেই কণ্টেণ্টবোৰ এক্সপ্লেনেশ্যন দিয়া আছে, যেনে কনষ্টিটিউশ্যনেল ফ্ৰেমৱৰ্ক, ছিষ্টেম অফ গভৰ্ণমেণ্ট, চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ষ্টেট গভৰ্ণমেণ্ট, লোকেল গভৰ্ণমেণ্ট, ইউনিয়ন টেরিটরি এন্ড স্পেশাল এরিয়া, কনস্টিটিউশনাল বডিজ, নন কনস্টিটিউশনাল বডিজ এটসেট্রা। এই গোটেই কন্টেন্টবোৰ বৰ ধুনীয়াকৈ ইয়াতে এক্সপ্লেনেশ্যন দিয়া আছে, আপোনালোকে এই বুকখন ফ'ল' কৰিব পাৰে। ইয়াৰ পিছতে মই আপোনালোকক জেনেৰেল নলেজৰ কাৰণে এই বুকখন চাজেষ্ট কৰিব বিচাৰিছোঁ লুচেণ্ট পাব্লিকেশ্যনৰ হয়, জেনেৰেল নলেজ। এই বুকখন আপোনালোকে ফ'ল' কৰিব পাৰে। এই বুকখনো খুবেই ভাল। এই বুকখনৰ আপোনালোকৰ ভালেকেইটা কণ্টেণ্ট দিয়া আছে আৰু বৰ ধুনীয়াকৈ এক্সপ্লেনেশ্যন দিয়া আছে, যেনে ইণ্ডিয়ান হিষ্ট্ৰী, ৱৰ্ল্ড হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইণ্ডিয়ান ইকনমি, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি। এই গোটেই কণ্টেণ্টকেইটা বৰ ধুনীয়াকৈ ইয়াতে ডিছকাছ কৰা আছে, আপোনালোকে এই বুকখন ফ'ল' কৰিব পাৰে। ভিডিঅ'টো শেষ হোৱাৰ আগতে মই আপোনালোকক আৰু এখন বুক চাজেষ্ট কৰিব বিচাৰোঁ জেনেৰেল ইংলিছৰ কাৰণে, আৰিহান পাব্লিকেশ্যনৰ হয়। এই বুকখন আপোনালোকে ফ'ল' কৰিব পাৰে, জেনেৰেল ইংলিছ, এচ পি বাক্সী বুলি আহে। এই বুকখন খুবেই ভাল, ষ্টেট লেভেল হওক বা চেণ্ট্ৰেল লেভেলেই হওক, যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে আপোনালোকে এই বুকখন ফ'ল' কৰিব পাৰে। এই বুকখন আপোনালোকে অনলাইন যোগে হওক অথবা ওচৰৰ যিকোনো বুক ষ্টলৰ পৰা পাৰ্চেছ কৰি ল'ব পাৰিব। ইয়াতে লিখাই আছে আপোনাৰ বেংক পি অ', এন ডি এ, চি ডি এছ, এছ এছ চি, চি জি এল, এম টি এছ, এল ডি চি, এম বি এ, এনেকুৱা ধৰণৰ যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে আপোনালোকে এই বুকখন ফ'ল' কৰিব পাৰে। বন্ধু বান্ধৱীসকল, যদিহে মোৰ চেনেলটো আপোনালোকে প্ৰথমবাৰৰ বাবে চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ এক্সাম ৰিলেটেড ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। লগতে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব।